নমস্কাৰ বন্ধুসকল, আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। মই উদিত কাশ্যপ ভূঞা। আজি হৈছে মহাষ্টমী, মহাসপ্তমী আৰু মহাষষ্ঠীৰ দিনাখন মই ব্যস্ত আছিলোঁ, ভিডিঅ' দিব পৰা নাছিলোঁ। আৰু বহুদিনৰ মূৰত আজি মই ভিডিঅ' লৈ আহিছোঁ, কাৰণ এটা বহুত স্পেচিয়েল বস্তু আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। মহাষ্টমী উপলক্ষে আমাৰ অঞ্চলত আমাৰ দুৰ্গাপূজাৰ কমিটিয়ে কিছু ব্যতিক্ৰমী আয়োজন কৰিছে, সেয়া দেখাবলৈ চেষ্টা কৰিম। এনেই ওলাইছোঁ, মানে পূজা চাম বুলি নহয়, আপোনালোকক দেখুৱাম বুলিহে মই ওলাইছোঁ। এতিয়া যাম, সেইকলে বিৰাট গৰম লাগিছে, চাওক কাপোৰ পিন্ধিব নোৱাৰি দেই, চাৰ্ট গপৰাই গৰম, একদম একদম বগা চাৰ্ট পিন্ধি লৈছোঁ গৰমৰ কাৰণে, একদম দেখিছেনে এইবিলাক ঘামি জামি উৎপাত একদম। একো নাই, তথাপিতো আজি ভিডিঅ'টো একদম মজা হ'ব। পাঁচখন পূজা থলী আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, পাঁচখন গধূলিৰ পূজা কেনেকুৱা হয় পাঁচখন পূজা থলী আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। লগতে আজি যোনটো ব্যতিক্ৰমী অনুষ্ঠান হ'ব সেইটো মই পিছত ক'ম, মানে ভিডিঅ'টি শেষলৈকে চাই থাকিলেই গম পাব কি ব্যতিক্ৰমী অনুষ্ঠান। অলপ অলপ চাইগৈ আপোনালোকে শুনিবলৈ পাইছে, সেই ঠাইডোখৰতে গান বাজনা বাজি আছে, মানে আমাৰ ঘৰৰ পৰা প্ৰায় 20-25 মিটাৰমান দূৰতে হৈছে বেজেৰা সাৰ্বজনীন দুৰ্গোৎসৱ। তো তাতেই আমি যাম, আমাৰ বেজেৰা প্ৰেক্ষাগৃহত বৰ্তমান অনুষ্ঠানটো হৈ আছে, আপোনালোকক এপলক দেখুৱাবলৈ চেষ্টা কৰিম। আশা কৰোঁ সকলোৱে ভাল পাব, ভিডিঅ'টি স্কিপ নকৰাকৈ চাই থাকক, মজা হ'ব। বন্ধুসকল, পোনপ্ৰথমে সকলোকে শাৰদীয় দুৰ্গা উৎসৱৰ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিলোঁ। এই দুৰ্গা মায়ে যাতে সকলোৰে অপমংগল দূৰ কৰি নিয়ে তাৰে কামনা কৰিছোঁ, আৰু এনেকুৱা কৰোণাৰ দিন যাতে আৰু বাৰে বাৰে আহি নাথাকে আৰু আমি দুৰ্গা পূজা প্ৰত্যেক বছৰে পালন কৰিব পাৰোঁ, মিঠাই খাব পাৰোঁ, তাৰে কামনা। বন্ধুসকল, পূজা দেখুৱালোঁ, এতিয়া কস্মেটিক দোকানত সোমাইছোঁ, মানে আমাৰে দোকান বুলি ক'ব লাগিব, হিমাংশুৰা দোকান মা কস্মেটিক। আপোনালোকে মোৰ ফেচবুকত হওক বা ইনষ্টাগ্ৰামত আপোনালোকে পায়েই আছে মা কস্মেটিক। এইখন হৈছে বেজেৰা চকৰ কেতু জিমৰ অপজিটতে মা কস্মেটিক। ইয়াতে আপোনালোকে বিভিন্ন ধৰণৰ গহনাৰ পৰা কস্মেটিক চাওক, গোটেই দোকানখন ভৰ্তি হৈ আছে, আৰু কিবা কিবি দেখিবলৈ পাব, অসমীয়া গহনাৰ ছেট, গেৰাণ্টেড মাল, বহুত কিবা কিবি পাব। আহক, পূজা কেনেকুৱা, পূজা ভাল লাগছে না, পূজা চাই কি ল'লা, পূজাত কি ল'লা, কি ল'লা, এইটো বেগটো লৈছে না। বন্ধুসকল, বৰ্তমান আমাৰ গলিত আছো, বৰ্তমান এয়া আমাৰ গলি হৈছে, এয়া পূজাৰ কাৰণে গলিত, যিহেতু ইমান ভিৰ নহয়, এয়া চব পিছপিনে ৰাস্তা, এইপিনে পূজা চলি আছে, দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক। ইয়াত গলি অলপ কথা চথা পাতি আছো পূজা বুলি, পূজাৰ শুভেচ্ছা বাণী দি আছো। চাই থাকক সেইকলৈ, এতিয়া আজিৰ জাগাটোলৈকে যাম, তাৰপিছত যাম পাঁচটা মণ্ডপ, চাই থাকিব সেইকলৈকে। বন্ধুসকল, আপোনালোকে দেখিবলৈ পালে এয়া পূজাৰ মেলা, বেজেৰা চকত পূজাৰ মেলা, এয়া আমাৰ ফ্ৰণ্টত, আমাৰ দোকানবিলাকৰ ফ্ৰণ্টত থিয় হৈ আছোঁ, এইটো দেউতা আৰু মাহঁত বহি আছে ইয়াতে, চাওক আৰু গৈ আছোঁ বেলেগ জেগালৈকে। যিহেতু পূজাৰ বতৰ, সকলোৱে নিজৰ নিজৰ ল'ৰা ছোৱালীক লৈ পূজা চাব আহিছে এইবিলাক দোকান, এয়া হৈছে বেজেৰা প্ৰেক্ষাগৃহ, তাৰ ভিতৰলৈকে যাম। আজিৰ প্ৰগ্ৰেমটো ইয়াৰ ভিতৰত হৈ আছে, প্ৰজাপিতা ব্ৰহ্মা কুমাৰীৰ দ্বাৰা জীৱন্ত মানৱ দুৰ্গা প্ৰতিমা। বন্ধুসকল, ভিতৰত পালোঁ, এয়া চাওক, এয়া গোটেই দুৰ্গা থানখন বনাই থৈছে। একচুৱেলি আপোনালোকে দেখি থকা এই দুৰ্গা মা, সৰস্বতী, কাৰ্তিক, গণেশ, লক্ষ্মী আদি সকলো হৈছে মানুহৰ জীৱন্ত মানৱ, মানে মানুহে ইয়াৰ ৰূপ লৈ প্ৰদৰ্শন কৰিছে। প্ৰত্যেক বছৰে আমাৰ ইয়াতে হয় এইটো প্ৰগ্ৰেম, এইটো অনুষ্ঠান পাতে প্ৰজাপিত ব্ৰহ্মকুমাৰীৰ দ্বাৰা। ভিতৰলৈ গ'লেই গম পাব, আচৰিত নহয়নে বাৰু। বন্ধুসকল, আপোনালোকে দেখিবলৈ পালে একচুৱেলি এইটো দুৰ্গা মা, আমাৰ মানুহৰ পৰাই, মানুহে একচুৱেলি এই দুৰ্গা মাৰ ৰূপ লৈছে প্ৰজাপিত ব্ৰহ্মা কুমাৰীৰ তৰফৰ পৰা এইটো শ্ব' কৰা হৈছে। মই চেষ্টা কৰিম জানিবলৈ, আপোনালোকে চাই থাকক সেইকলৈকে, গম পাব কি হৈছিলে কি হ'ব। ভিতৰলৈ চাম, এয়া বেক ষ্টেজত যাম, আপোনালোকক যিহেতু মই দেখুৱালোঁ যে মানুহৰ, আমাৰ দৰে মানুহে দুৰ্গা মা, সৰস্বতী, কাৰ্তিক, এইবিলাক সকলোৰে ৰূপ লৈছে আৰু সেইটো মঞ্চস্থ কৰিছে এটা বেলেগ ৰূপত। মই ভিতৰলৈকে যাম, আপোনালোকে চাই থাকিব সেইকলৈ। বন্ধুসকল, ইমান টাইমে আপোনালোকে যিখিনি বস্তু দেখিলে, মানে আমি আগতে দুৰ্গা মাক দেখিলোঁ দূৰৰ পৰা, আপোনালোকক মই ভিডিঅ' কৰি দেখুৱালোঁ,
সেই ভিডিও অরিজিনেলি কি হয় আপোনালোকে চাওক, এয়া মই দেখুৱাই দিছো। এয়া হৈছে গণেশ, গণেশৰ ৰূপ লৈছে। এয়া আমাৰ লক্ষ্মী, লক্ষ্মী মেম, লক্ষ্মী দুৰ্গা মা বাঘৰ ওপৰত বহি আছে। দুৰ্গা মা একদম মজাকৈ থিয় হৈ আছে, চাওক চকুৰ পিৰেঠি মাৰা নাই। যদি চাওক অসুৰ, এয়া আমাৰ মহিষাসুৰ, এয়া সৰস্বতী মা, সৰস্বতী একদম চকুৰ পিৰেঠি মাৰা নাই, একদম কেনেকৈ যে আছে গৰমত একদম আচৰিত। এয়া হৈছে আমাৰ কাৰ্তিক, কাৰ্তিক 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 বাবা। চাওক না কি বেলেগ আৰু এই তেখেতসকলৰ ৰীতি নিয়ম বহুতেই ভাল, একদম সা সূৰ্য একদম অৰিজিনেল, অৰিজিনেল এটা ভিউ দেখিবলৈ পোৱা যায়। যদি আপোনালোকে আচৰিত হৈছে লাইক এটা কৰি দিয়ক মজাকৈ। যিহেতু অলপ ৰেষ্ট্ৰিকশ্যন থাকে এইবিলাকত, তেখেতসকলে একো কৰিব নোৱাৰে। দেখুৱাই দিলোঁ জীৱন্ত মানৱৰ প্ৰতিমা। আমাৰ তেখেতসকলৰ ইনচাৰ্জ মেম আছে, তেখেতে দুইসকলে ভাল পাম। মেম কি কৈ দিব ইয়াৰ বিষয়ে কৈ দিব আপুনি। ৰজাবিতা ব্ৰহ্মা কুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয় বাইহাটা চাৰিআলি শাখা কেন্দ্ৰৰ পৰা যোৱা কালিৰে পৰা ইয়াত তিনিদিনীয়া ইমানে বেজা পৰীক্ষা গৃহ তিনিদিনীয়া কাৰ্যসূচীৰে জীৱন্ত মানৱ প্ৰতিমা চৈতন্য দুৰ্গা পূজা আয়োজন কৰা হৈছে। যে আমি বছৰি বছৰি দুৰ্গা পূজা সকলোৱে চাই আছোঁ, আমি দুৰ্গা মাৰ ওচৰত আমি প্ৰণাম জনাওঁ বা তিলক লওঁ বা প্ৰসাদ খাওঁ আৰু সিমানতে আমি সামৰণি কৰি থৈ দিওঁ। কিন্তু আচলতে যিমানবিলাক পূজা পৰ্ব চলি থাকে তাৰ যিটো আচল ৰহস্য থাকে সেইটো আমাৰ বাস্তৱ জীৱনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হ'ব। আমি তাৰ পৰা বহুত লাভান্বিত হ'ব পাৰোঁ যে দুৰ্গা মানে কি হয়। দুৰ্গা মানে হ'ল দুৰ্গুণ মাহ কালিনী, মানে দুৰ্গুণ নাশ কৰি এক শ্ৰেষ্ঠ সুন্দৰ জীৱন বনোৱাৰ উদ্দেশ্য হয় দুৰ্গা পূজাৰ উদ্দেশ্য থাকে। আৰু দুৰ্গা লক্ষ্মী সৰস্বতী গণেশ কাৰ্তিক যিটো মানে বিশেষতা সেইটো আমাৰ প্ৰত্যেকৰে জীৱনত ধাৰণ কৰিব লাগে, মানে প্ৰত্যেক দেৱী দেৱতাৰ বিশেষতা চৰিত্ৰ আমাৰ জীৱনত ধাৰণ কৰিব লাগে, তেতিয়াহে আমি প্ৰকৃত মানৱ হ'ম। আৰু এই প্ৰজাপিতা ব্ৰহ্মা কুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয়ৰ জৰিয়তে পৰমপিতা পৰমাত্মাই আমাক মানৱ সমাজক এনেকুৱা সুন্দৰ সুশিক্ষা দি আছে যাতে আমি প্ৰকৃত মানুহ হ'ব পাৰোঁ, প্ৰকৃত মানুহ হৈ আমি যাতে দেৱী দেৱতা হ'ব পাৰোঁ। আৰু সেই দেৱী দেৱতা সমাজখন নিৰ্মাণ কৰিবৰ কাৰণে পৰমাত্মাই আহি এই শিক্ষা দি আছে। আৰু অতি শীঘ্ৰে এইখন পৃথিৱী, এইখন ভাৰতবৰ্ষত সেই সত্য তেতা যুগৰ সেই সুন্দৰ দুনিয়া, স্বৰ্ণিম দুনিয়া, স্বৰ্গৰাজ্য আৰম্ভ হ'ব। আৰু তাত ভাগ ল'বৰ বাবে, তাত অংশগ্ৰহণ কৰিবৰ বাবে মানে আপোনালোকৰ নিজৰ জীৱন পৰিৱৰ্তন কৰি এক সম্পূৰ্ণ দেৱী দেৱতা হ'বৰ বাবে আপোনালোক সকলোকে আমি বিনম্ৰ অনুৰোধ জনালোঁ। আৰু এই কোৰ্চটো কৰাৰ পিছত ৰাজযোগত সুন্দৰভাৱে অভ্যাস কৰিব পৰা হয়। আৰু যেতিয়া কিছুদিনৰ ৰাজযোগত অভ্যাস কৰে তেতিয়া এনেকৈ আত্মিক মন জমা হয় আৰু তেতিয়া নিজৰ কৰ্মেন্দ্ৰবিলাকক ইচ্ছা অনুযায়ী পৰিচালনা কৰে। যদি আপুনি প্ৰেক্টিচ কৰে তেনেহ'লে কিছুদিন পাছত আপুনি এনেকুৱা হ'ব পাৰে। বহুত বহুত ধন্যবাদ বন্ধুসকল, আপোনালোকে দেখিবলৈ পালে মোৰ ব্লগত, মোৰ চেনেলত আপোনালোকে দেখিবলৈ নতুন বস্তু এটা দেখিবলৈ পালে বহুত ভাল লাগিলে। এতিয়া শ্ব'টো খতম হ'ব, তাৰপিছত আমি যাম। আপোনালোকক আজি 5টা মানত দেখুৱাৰ কথা আছিল, আজি নহ'ব, কাইলৈ দেখা। কমেণ্ট কৰি জনাব কেনে পালে জীৱন্ত মানৱ প্ৰতিমা। আৰু বেজাৰা চকৰ আজি পূজা গোটেই দেখালোঁ, কালি বেজাৰাত নাথাকোঁ, অলপ বেলেগ জেগা যাম, বেলেগতকৈ বেলেগ কৰিম। আশা কৰোঁ সকলোৱে ভাল পাব। আগৰ ভিডিঅ'বোৰ যেনেকৈ মোৰ মৰম চেনে আৰু আশীৰ্বাদ দিছিলে তেনেকৈ এইবাৰো এইটো ভিডিঅ' যেন আপোনালোকৰ আশীৰ্বাদ পাওঁ। বহুদিনৰ মূৰত আপোনালোকৰ মাজলৈ ভিডিঅ' লৈ আহিছোঁ, আশা কৰোঁ ভাল পাব। বন্ধুসকল, আপোনালোকক জীৱন্ত মানৱ প্ৰতিমা দেখুৱালোঁ, পূজা দেখুৱালোঁ, কেনে পালে লাইক কৰিব, যদি ভাল পালে ভিডিঅ'টি লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। যিহেতু পূজাৰ বতৰ, লাইক লাইক কৰি দিয়ক আৰু।